ফাৰ্ষ্ট কুৱেশ্যনটো চোৱা তোমালোকক কি বুলি কৈছে পজিশ্যন এজ এ ফাংচন অফ টাইম দিয়া আছে ৰেচিঅ' সুধিছে ইনিচিয়েল ভেলচিটি আৰু ইনিচিয়েল এক্সিলাৰেশ্যন ৰাইট তো ইনিচিয়েল ভেলচিটি মানে আমি কি কৰিম dx by dt ৰাইট dx by dt কৰিলে আমি 4 alpha t cube 2 beta t plus gamma আৰু যেতিয়া t equal to 0 পুট কৰিম ইয়াত ইয়াৰ ভেলুটো হৈ যাব জাষ্ট গামাটো থাকি যাব ৰাইট নেক্সট এক্সিলাৰেশ্যন ডাবল ডিফাৰেঞ্চিয়েশ্যন কৰিম 12 alpha t square plus 2 beta যেতিয়া t equal to 0 পুট কৰিম আমাৰ থাকি যাব only 2 beta তো এতিয়া তোমালোকক সুধিছে ৰেচিঅ' মানে গামা বাই 2 beta as simple as that ঠিক আছে তোমালোকৰ যোনজন এতিয়া ফাৰ্ষ্ট ইয়াৰত আছা তেওঁলোকৰ কাৰণে ডিফাৰেঞ্চিয়েশ্যনটো এতিয়ালৈকে তোমালোকে পোৱা নাই বাট যোনে এতিয়া 12ত আছা তেওঁলোকে নিশ্চয় কুৱেশ্যনটো বুজি পাইছে অ'কে ভেৰি ভেৰি চিম্পল কুৱেশ্যন নেক্সট ভেলচিটি টাইম গ্ৰাফটো দিয়া আছে এক্সিলাৰেশ্যন টাইম গ্ৰাফটো সুধিছে হয়নে এই টাইমটোৰ পৰা এই টাইমটোলৈকে ভেলচিটিটো লিনিয়াৰলি ইনক্ৰিজ কৰিছে মানে কি এক্সিলাৰেশ্যন ইজ কনষ্টেণ্ট এণ্ড পজিটিভ এই পৰ্চনটোত ভেলচিটিটো কনষ্টেণ্ট আছে মানে এক্সিলাৰেশ্যন ইজ 0 এই পৰ্চনটোত ভেলচিটিটো ডিক্ৰিজ কৰিছে আৰু লিনিয়াৰলি ডিক্ৰিজ কৰিছে মানে এক্সিলাৰেশ্যন ইজ কনষ্টেণ্ট বাট নেগেটিভ অ'কে চ' কোনটো গ্ৰাফেদি ৰিপ্ৰেজেণ্ট কৰিব আই থিংক অপশ্যন চি উইল বি কাৰেক্ট এইটো পজিটিভ ভেলু এ ইজ পজিটিভ এই পৰ্চনটো এ ইজ 0 আৰু এই পৰ্চনটো এ ইজ নেগেটিভ অ'কে ভেৰি ভেৰি চিম্পল কুৱেশ্যন বেচিক ডেফিনেশ্যনৰ ওপৰত সোধা কুৱেশ্যন এইবোৰ অ'কে তোমালোকে চাবা নিটত কেতিয়াও টান কুৱেশ্যন নুসুধে অ'কে নেক্সট পজিশ্যন এজ এ ফাংচন অফ টাইম ইন ভেক্টৰ ফৰ্ম দিয়া আছে অ'কে কি কৈছে মেগনিটিউড এণ্ড ডাইৰেকশ্যন অফ ভেলচিটি এতিয়া ভেলচিটি মানে কি আমি পজিশ্যন ভেক্টৰক একবাৰ টাইমৰ ৰেচপেক্টত ডিফাৰেঞ্চিয়েট কৰিম কিমান পাম 4i কেপ প্লাছ 4t j কেপ আৰু k কেপটো কনষ্টেণ্ট ন গতিকে সেইটো 0 হ'ব k কেপৰ কোনো কম্পনেণ্ট নাই এতিয়া আমাক সুধিছে এট t equal to 1 second t equal to 1 second পুট কৰি দিয়াৰ লগে লগে 4i কেপ 4j কেপ ঠিক আছে ইয়াৰ মেগনিটিউডটো কিমান হ'ব 4 স্কোৱাৰ প্লাছ 4 স্কোৱাৰ which is 4√2 ৰাইট না এইকেইটা অপশ্যনটো ডাইৰেক্ট ৰঙেই হ'ল নেক্সট সুধিছে ডাইৰেকশ্যন এতিয়া 4i কেপ 4j কেপ ডাইৰেকশ্যন উইথ ৰেচপেক্ট টু এক্স এক্সিছ ৰাইট যদি তোমালোকে এইটো এক্স এক্সিছ ছাপ'জ এইটো y axis now 4i 4j মানে এইটো y equal to x লাইনত লাই কৰিব this is 45 degree right so 4√2 with 45 degree with x axis okay very very simple question okay just basic vector জানিলে হৈ গ'ল next কি কৈছে a vehicle travels half the distance with speed v okay and remaining distance with 2v its average speed ঠিক আছে এতিয়া এই কোৱেশ্যনটো চোৱা half distance v দি গ'ল next half distance 2v দি গ'ল তো যদি তোমালোকে এইটো চোৱা যে যদি এই 2v ডিষ্টেঞ্চটো যদি সি v দি গ'লহেঁতেন সেই ভেহিকলখনে তেন্তে কমপ্লিট জাৰ্ণিৰ ভেলচিটিটো হ'লহেঁতেন v বাট এতিয়া এটলিষ্ট এটা পাৰ্ট 2v দি গৈছে মানে তাৰ যোনটো এভাৰেজ স্পীড হ'ব সেইটো মোৰ দেন v হ'ব মোৰ দেন v আৰু সি এই পৰ্চনটো v দি গৈছিলে সি যদি কমপ্লিট এই পৰ্চনটো যদি 2v দি গ'লহেঁতেন তেন্তে এটা কমপ্লিট জাৰ্ণিটো হ'লহেঁতেন 2v মানে তাৰ এভাৰেজ স্পীডটো vতকৈ ডাঙৰ হ'ব আৰু 2vতকৈ সৰু হ'ব ৰাইট নাও অপশ্যনকেইটা ইমান ধুনীয়াকৈ দি আছে চোৱা তোমালোকক ভিতকৈ ডাঙৰ বুলি গম পোৱা এইটো ভিতকৈ সৰু এইটো ভিতকৈ সৰু এইটো ভিতকৈ সৰু দ্য অনলি অপশ্যন লেফ্ট ইজ দিছ একো যদি তোমালোকে কেলকুলেশ্যনো নকৰা তেতিয়াও তোমালোকে এই কুৱেশ্যনটো কৰিব পাৰিবা ঠিক আছে জাষ্ট তোমালোকে অপশ্যনকেইটাৰ ওপৰত অলপ ধ্যান দিব লাগিব আৰু তোমালোকৰ বেচিক আণ্ডাৰষ্টেণ্ডিংটো ক্লিয়াৰ থাকিব লাগিব তেতিয়াই কুৱেশ্যনবোৰ হৈ যাব অ'কে নিট ইজ নট এট অল এ টাফ এক্সাম স্পেচিয়েলি দ্য ফিজিক্স পাৰ্ট ভেৰি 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 ইজি ইট ইজ ভেৰি ইজি টু স্ক'ৰ তোমালোকৰ 45টা কুৱেশ্যনৰ ভিতৰত 45টা কুৱেশ্যন থাকে ন 45টা কুৱেশ্যনৰ ভিতৰত 40টা কুৱেশ্যনটো সকলোৱে কৰিব পাৰিবা এই জাষ্ট ৰেষ্ট যোনটা 5টা কুৱেশ্যন থাকে সেইকেইটাই ডিচাইড কৰিব কাৰ চিলেকশ্যন হ'ব আৰু কাৰ চিলেকশ্যন নহয় অ'কে ফাইন নেক্সট কি কৈছে দ্য পজিশ্যন টাইম গ্ৰাফ ফৰ পজিটিভ এক্সিলাৰেশ্যন এতিয়া পজিটিভ এক্সিলাৰেশ্যন হ'লে কি হয় ভেলচিটিটো ইনক্ৰিজ হৈ গৈ থাকে আৰু যদি ভেলচিটি ইনক্ৰিজ হৈ গৈ থাকে তোমালোকৰ পজিশ্যনৰ ভেলুটো ইনক্ৰিজ হৈ গৈ থাকিব ন এইটোতো হ'বই নোৱাৰে পজিশ্যনটো ডিক্ৰিজ হৈ গৈ আছে ন এইটো হ'ব পাৰে নেক্সট এইটো হ'ব পাৰে নেক্সট এইটো কেতিয়াও হ'ব নোৱাৰে ঠিক আছে কাৰণ ইয়াত পজিশ্যনটো লিনিয়াৰলি ইনক্ৰিজ হৈ গৈ আছে মানে কি ভেলচিটি ইজ কনষ্টেণ্ট ইয়াত ভেলচিটিটো কনষ্টেণ্ট ভেলচিটি কনষ্টেণ্ট মানে এক্সিলাৰেশ্যন 0 আৰু কুৱেশ্যনটোতে কৈ দিছে যে পজিটিভ এক্সিলাৰেশ্যন নাও আইদাৰ বি অৰ চি অপশ্যন ইজ কাৰেক্ট নাও তোমালোকে যদি কাইনেমেটিক্সত অলপ যদি কনচেপ্টচুৱেলি পঢ়িছা তেন্তে গম পোৱা যে ডাবল ডিফাৰেঞ্চিয়েশ্যন ছেকেণ্ড অৰ্ডাৰ ডেৰিভেটিভ অফ পজিশ্যন এজ এ ফাংচন অফ টাইম এইটো হৈছে এক্সিলাৰেশ্যন নাও এই ছেকেণ্ড অৰ্ডাৰ ডেৰিভেটিভে কি কৰে কনকেভিটি বুজায় কি বুজায় কনকেভিটি
যোনে যোনে মেথছ পঢ়িছা তেওঁলোকে গম পাইছা মই কি কথা কৈছোঁ অ'কে ফাৰ্ষ্ট ইয়েৰ কেণ্ডিডেটখিনি হয়তো বুজি নাপাব পাৰা কিন্তু ছেকেণ্ড ইয়েৰ পাই যোৱাৰ লগে লগে তোমালোক সকলোৱে বুজি পাই যাবা কনকেভিটি নাও এক্সেলাৰেশ্যন ইজ পজিটিভ মানে কনকেভিটি আপৱাৰ্ড এই গ্ৰাফটোৰ কনকেভিটি আপৱাৰ্ড এই গ্ৰাফটোৰ কনকেভিটি ডাউনৱাৰ্ড ঠিক আছে ইয়াতো তোমালোকৰ dx by dt is positive but double differentiation is negative okay yet velocity to positive ঠিক আছে but rate of change of velocity is negative ঠিক আছে okay next question কি কৈছে ratio সুধিছে distances traveled by freely falling body মানে acceleration is constant in the first second third and fourth second ঠিক আছে তো আমি ধৰি লৈছোঁ simple ইয়াৰ এইটো suppose ধৰি লোৱা তোমালোকে এটা হাইটৰ পৰা এটা বল জাষ্ট ড্ৰপ কৰি দিছা এতিয়া আমি ধৰি লৈছোঁ যে ফ্ৰী ফলিং হ'লে জি ইকুৱেল টু 10 মিটাৰ পাৰ ছেকেণ্ড স্কোৱাৰ তো ফাৰ্ষ্ট ছেকেণ্ডত তাৰ সি ইয়াত আছিলে ছাপ'জ ইয়াৰ পাই গ'লি অ'কে তো ইয়াত তাৰ ভেলচিটিটো কিমান হৈ যাব 10 মিটাৰ পাৰ ছেকেণ্ড ইয়াত আছিলে 0 মিটাৰ পাৰ ছেকেণ্ড এতিয়া যদি এই ডিষ্টেঞ্চটো আমি উলিয়াবলৈ হয় তেতিয়া কি কৰিম তাহাঁতৰ এই দুটা ভেলচিটিৰ মাজৰ যোনটো মেইন ভেলচিটি মানে 5 মিটাৰ পাৰ ছেকেণ্ড তাক টাইম এদি মাল্টিপ্লাই কৰিম জাষ্ট 1 ছেকেণ্ডৰ কথা কৈছোঁ মানে 5 মিটাৰ ৰাইট নেক্সট যোনটো ছেকেণ্ড 1 ছেকেণ্ডটো হ'ব মানে টি ইকুৱেল টু 1 আৰু টি ইকুৱেল টু 2 মাজৰ যোনটো টাইম গেপ সেই টাইম গেপটোৰ কথা কৈছোঁ সেই টাইম গেপটোত কি হ'ব সি তাৰ ভেলচিটি হৈ যাব কাৰণ জি ইকুৱেল টু 10 দিয়া আছে ইয়াত হৈ যাব ছাপ'জ ইয়াৰ পাই গ'ল সি 20 মিটাৰ পাৰ ছেকেণ্ড তেতিয়া হাতৰ মেইন ভেলচিটি হ'ব 15 মিটাৰ পাৰ ছেকেণ্ড ইনটু টাইম গেপ 1 মানে ইয়াৰ হ'ব 15 নেক্সট সেই ধৰণে যদি তোমালোকে কেলকুলেট কৰা নেক্সট পাই যাবা এইটো 25 ৰাইট গতিকে এই ৰেচিঅ'টো পাই যাবা তোমালোকে 1:3:5:7 অ'কে ফাৰ্ষ্ট নেচাৰেল অড নাম্বাৰ্ছ 1 3 5 7 এইটো ৰেচিঅ'ত এই ডিষ্টেঞ্চেছ ট্ৰেভেলটো মেইনটেইন হয় ৰাইট গতিকে এই কুৱেশ্যনটো আনচাৰটো এজ এ কনচেপ্ট এজ এ আইডিয়া তোমালোকে মনত ৰাখিবা কিছুমান কুৱেশ্যনত হেল্প কৰিব অ'কে এই আইডিয়াটোৰ ওপৰত কেতিয়াবা কম্পিটিটিভ এক্সামবিলাকত বেলেগ বেলেগ ধৰণে কুৱেশ্যন সোধে অ'কে গতিকে মই এইটো কৈছোঁ তোমালোকে পাৰিলে মনত ৰাখিবা ঠিক আছে আৰু কুৱেশ্যন 10-12টা প্ৰেক্টিছ কৰাৰ লগে লগে অট'মেটিকেলি মনত থাকিয়ে যায় অ'কে ফাইন মইতো এই চিৰিজটোত কৰামেই অ'কে নেক্সট কি কৈছে ডিছপ্লেচমেণ্ট আৰু টাইম গ্ৰাফটো দিয়া আছে কৈছে যে ৰেচিঅ' অফ দ্য ৰেচপেক্টিভ ভেলচিটি এতিয়া ভেলচিটি মানে কি ডিছপ্লেচমেণ্ট টাইম গ্ৰাফৰ যোনটো শ্লোপ ঠিক আছে তো 30 ডিগ্ৰী শ্লোপটো কিমান হ'ব 10:30 আৰু ইয়াৰ 10:45 মানে এই দুটাৰ ৰেচিঅ'টো সুধিছে এতিয়া 10:30 মানে কিমান 1/√3 10:45 মানে 1 চ' ইয়'ৰ আনচাৰ মাষ্ট বি 1/√3 অ'কে ফাইন ভেৰি ভেৰি চিম্পল কুৱেশ্যন নেক্সট কুৱেশ্যনটো চোৱা তোমালোকক কি কৈছে স্মল ব্লক শ্লাইডছ ডাউন স্মুথ ইনক্লাইন প্লেন অ'কে স্মুথ বুলি কৈছে মানে ন' ফ্ৰিকশ্যন এতিয়া ন' ফ্ৰিকশ্যন বুলি কৈ দিয়াৰ লগে লগে ডেট ইজ এ কেছ অফ কনষ্টেণ্ট এক্সিলাৰেশ্যন অ'কে নাও ষ্টাৰ্টিং ফ্ৰম ৰেষ্ট এট টাইম টি ইকুৱেল টু 0 অ'কে ঠিক আছে এছ এন বি দ্য ডিষ্টেঞ্চ ট্ৰেভেল বাই দি ব্লক ইন দ্য ইণ্টাৰভেল n-1 to n অ'কে মানে মই যদি কওঁ S4 মানে কি হ'ব এই থাৰ্ডৰ পৰা 4th ছেকেণ্ডৰ মাজৰ যোনটো 1 ছেকেণ্ড সেই 1 ছেকেণ্ডটোত কিমান ডিষ্টেঞ্চ ট্ৰেভেল কৰিছে অ'কে এতিয়া তোমালোকক সুধিছে এছ এন আৰু এছ এন প্লাছ 1ৰ এইটো দুটাৰ মাজত ৰেচিঅ' কিমান হ'ব মানে দুটা কনজিকিউটিভ ডিষ্টেঞ্চৰ মাজত ৰেচিঅ'টো সুধিছে অ'কে দুটা কনজিকিউটিভ 1 ছেকেণ্ডত যোনটো ডিষ্টেঞ্চ ট্ৰেভেল কৰিব অ'কে ফাইন নাও ইয়াৰ আগৰ কুৱেশ্যনটোত মই তোমালোকক কৈছোঁ যে এটা পাৰ্টিকুলাৰ ৰেচিঅ' মেইনটেইন হয় 1:3:5:7 এতিয়া এই ৰেচিঅ'টো ফাৰ্ষ্ট 1 ছেকেণ্ডৰ পৰা আমি এতিয়া এই ৰেচিঅ'টো ফাৰ্ষ্ট 1 ছেকেণ্ডৰ পৰা ষ্টাৰ্ট নকৰিলেও হ'ল এই ৰেচিঅ'টো যিকোনো টাইম ইনষ্টেণ্টৰ পৰা তোমালোকে কেলকুলেট কৰিব পাৰা এই ৰেচিঅ'টোৱে মেইনটেইন হৈ যাব অ'কে তোমালোকে যেতিয়া প্ৰিপেৰেশ্যন কৰিবা নিটৰ কাৰণে তেতিয়া তোমালোকে এই ধৰণে কনচেপচুৱেলি প্ৰিপেৰেশ্যন কৰিব লাগিব অ'কে নাও এতিয়া চোৱা দুটা কনজিকিউটিভ অড ইণ্টিজাৰ কোনটোত আছে এইটোতো হ'ব নোৱাৰে এইটোত হ'ব নোৱাৰে এইটোত হয় কিন্তু ওপৰটো নিউমাৰেটৰটো লেছ হ'ব ডিনমিনেটৰটো বেছি হ'ব মানে দিছ ইজ দ্য কাৰেক্ট অপশ্যন ৰাইট ইয়াত এইকেইটা কিয় নহয় ইয়াত তোমালোকে এনৰ ভেলু যিয়ে পুট কৰা এই 2n আৰু 2n-1ৰ মাজত অকল 1ৰ এটা ডিফাৰেঞ্চ থাকে ৰাইট চিমিলাৰলি ইয়াত কিন্তু ইয়াতো 2 ডিফাৰেঞ্চ আছে মানে 2n-1 আৰু 2n+1ৰ মাজত ডিফাৰেঞ্চটো 2 চিমিলাৰলি ইয়াতো বাট নিউমাৰেটৰ ইজ লেছ ঠিক আছে গতিকে অপশ্যন চি গতিকে এইটো ধৰণে কনচেপচুৱেলি তোমালোকে কুৱেশ্যনবোৰ চাব লাগিব তেতিয়া ছল্ভ নকৰিলেও হ'ল অ'কে বাট সেইটো কাৰণে তোমালোকৰ ফাউণ্ডেশ্যনটো ষ্ট্ৰং হ'ব লাগিব অ'কে ফাইন নেক্সট কি কৈছে A ball is thrown vertically downward, okay, with a velocity 20, okay, from top of a tower.
hits the ground after some time with velocity 80. Fine. Now it would same constant acceleration g equal to 10. Now g equal to 10 মানে after every second velocity to 10 meter per second increase হৈ যায়. That means 20 পৰা 80 পাবলৈ কিমান সেকেন্ড লাগিলে 6 সেকেন্ড right আৰু 20 আৰু 80 মাজৰ mid value কিমান হয় 50 গতিকে distance covered will be 50 into 6 that is 300. Okay, very simple, very just one line বা two line calculation কৰিলে হ'ল. Next কি কৈছে speed of a swimmer in still water is 20. Okay, fine. Speed of river is 10 and flowing due east. Okay, standing on south bank and wishes to cross the river along the shortest path, that is suppose এখিনি পানীখিনি গৈ আছে এফালে swimmer to ইয়াত ৰৈ আছে এতিয়া swimmer to velocity 20 meter per second যাব পাৰে যোনটো ডাইৰেকশ্যনতে যাওক বাট ৰিভাৰৰ ভেলচিটি দি আছে 10 meter per second এফালে তো ডেফিনেটলি হি শৰ্টেষ্ট পাথ মানে এইটো পাথ হ'ব লাগিব তাৰ ডেফিনেটলি এই swimmerটোৱে somewhere এফালে swim কৰিব লাগিব তাৰটো ভেলচিটি 20 ৰাইট এতিয়া এফালে কৰিলে হি আল্টিমেটলি মানে এইটো ডাইৰেকশ্যনত যাব পাৰিব নাও এতিয়া এইটো কোৱেশ্যন কেনে কৰিম জাষ্ট ভেলচিটি এই 20 ইয়াৰ দুটা কম্পোনেণ্ট থাকিব এটা থাকিব এফালে মানে x কম্পোনেণ্ট আৰু এটা থাকিব y কম্পোনেণ্ট ঠিক আছে এতিয়া যদি হি ষ্ট্ৰেইট এফালে যাবলৈ হয় দ্যাট মিন্স তাৰ সেই x কম্পোনেণ্টটো 0 হৈ যাব লাগিব ৰাইট নাও ৰিভাৰৰ x কম্পোনেণ্টটো 10 so definitely এফালে 10 হ'ব লাগিব যাতে 10 আৰু -10 হৈ 0 হৈ যায় গতিকে এই এংগলটো কিমান হ'ব লাগিব দ্যাট মিন্স 20 sin theta must be equal to 10 right so definitely sin theta equal to half so that is a angle to 30 degree হ'ব লাগিব that is with respect to north 30 degree towards west very simple question very simple question just velocity component কৰিব জানিলে হ'ল কোৱেশ্যনটো চোৱা তোমালোকক কি বুলি কৈছে প্ৰিটি মেট্ৰো ষ্টেচনত গৈছিলে আৰু ফাউণ্ডেড এস্কেলেটৰ ৱাজ নট ৱৰ্কিং ঠিক আছে এস্কেলেটৰটো কাম কৰা নাই বেয়া হ'ল শ্বি ৱাকড আপ দ্য ষ্টেচনাৰী এস্কেলেটৰ ইন টাইম T1 ঠিক আছে মানে এস্কেলেটৰটো যদি কাম নকৰে প্ৰিটিয়ে তাইক T1 টাইম লাগিলে অ'কে আকৌ বেলেগ এদিনা গ'ল তো তেতিয়া আকৌ এস্কেলেটৰটোৱে কাম কৰিছে আৰু এস্কেলেটৰটো ওপৰত তাই খাৰা হৈ দিছে আৰু এস্কেলেটৰটোৱে তাইক T2 টাইমত ওপৰলৈ লৈ গ'ল অ'কে না এতিয়া কৈছে যে যদি কাম কৰি থকা মানে মুভিং এস্কেলেটৰটো ওপৰত তাইও যদি খোজকাঢ়ে তাই যোনটো ভেলচিটিয়ে খোজকাঢ়ে সেই ভেলচিটিটোৱে যদি তাইক খোজকাঢ়ি দিয়ে তেন্তে এই তলৰ পৰা ওপৰলৈ যাওঁতে তাইক কিমান টাইম লাগিব ৰাইট নাও এইটো এটা পাৰফেক্ট কুৱেশ্যন যোনটো থ্ৰুৱেদি কম্পিটিটিভ এক্সামৰ ভাইবটো তোমালোকে বুজিব পাৰিবা এতিয়া কম্পিটিটিভ এক্সামত অকল হাৰ্ড ৱৰ্কেই তেওঁলোকে নিবিচাৰে ইয়াত স্মাৰ্ট ৱৰ্কো বিচাৰে এতিয়া চোৱা জাষ্ট ধৰি লোৱা যে তাই খোজকাঢ়ি ওপৰলৈ যাবলৈ যিমান টাইম লাগে এস্কেলেটৰটোৰ ওপৰত জাষ্ট তাই ৰৈ দিলেও সিমানেই টাইম লাগে ছাপ'জ মই ধৰি লৈছোঁ দিছ ইজ কেপিটেল টি নাও এতিয়া যদি তাই মুভিং এস্কেলেটৰটোৰ ওপৰত খোজকাঢ়িবলৈ ষ্টাৰ্ট কৰে চ' ডেফিনেটলি তাই T/2 মানে হাফ টাইমতে পাই যাবগৈ ৰাইট ঠিক আছে কাৰণ দুইটাই ভেলচিটিটো চেম অ'কে চ' নাও অপশ্যন কেইটাত T1 T2 ইকুৱেল টু কেপিটেল টি পুট কৰা আৰু পুট কৰি চোৱা তোমালোকে কোনটো অপশ্যনে T/2 দিছে নাও এইটোতো দিবই নোৱাৰে এইটোতো চামহে ইনফিনিটি দিছে ৰাইট এইটোতো 0 দিছে ৰাইট এইটোৱে 2T/2 এইটোতো T দিছে গতিকে এইটো হ'বই নোৱাৰে অনলি অপশ্যন লেফ্ট ইজ অপশ্যন বি চকু মুদি অপশ্যন বিত তোমালোকে টিক কৰিব পাৰিবা ৰাইট এইটো কাৰণে কোনো এক্সামত ডেৰিভেশ্যন কৰাৰ প্ৰয়োজন নাই আৰু ডেৰিভেশ্যন কৰিব নোৱাৰা জাষ্ট 1 মিনিটত কি তোমালোকে ডেৰিভেশ্যন কৰিবা ৰাইট গতিকে ঘৰৰ পৰা যেতিয়া তোমালোকে প্ৰিপেৰেশ্যন কৰিবা বা য'তেই হওক কোচিং হওক য'তেই হওক তোমালোকে প্ৰিপেৰেশ্যন কৰি আছা সেই প্ৰিপেৰেশ্যন কৰোঁতে এইটো ধৰণে কুৱেশ্যনবোৰ কৰিবলৈ শিকিব লাগিব যাতে এই কুৱেশ্যনটো কৰোঁতে জাষ্ট কুৱেশ্যনটো বুজি পোৱাৰ পিছত তোমালোকক ইট উইল টেক হাৰ্ডলি 5 ছেকেণ্ড টু কেলকুলেট অল দিছ থিংছ ৰাইট এণ্ড উইদিন 1 মিনিট ইউ কেন end up with the correct answer. That is the beauty of smart work. One thing is very clear. Hard work is must. It is must. Lagiboi. Without hard work, তুমি যিমান smart work কৰা নহ'ব. Hard work is must, but hard work is not sufficient. এইটো কথা কিন্তু মনত ৰাখিবা দেই আমাৰ এডুকেশ্যন চিষ্টেমত কি হয় হাৰ্ড ৱৰ্কৰ ওপৰত এম্ফেচিছটো ইমান দি দিয়ে যে আমাৰ লাগে যে হাৰ্ড ৱৰ্ক কৰিলে হৈ যাব ন হাৰ্ড ৱৰ্কে তোমালোকৰ টেলেণ্টক বিট কৰিব বাট তোমালোকক ৰিজাল্ট দিবনে নাই ডেট ইজ নট গ্যাৰাণ্টেড টু গেট দ্য ডিজায়াৰ্ড ৰিজাল্ট ইউ মাষ্ট লাৰ্ণ স্মাৰ্ট ৱৰ্ক অ'কে চ' হাৰ্ড ৱৰ্কটো মাষ্ট হয় সেইটো নহ'লেতো যিমান স্মাৰ্ট ৱৰ্ক কৰা একো লাভেই নাই বাট হাৰ্ড ৱৰ্ক কৰাৰ পিছত যদি ৰৈ যোৱা ইউ মে নট গেট পাই যাব পাৰা নিট কোৱালিফাই কৰিব পাৰা বাট একেবাৰে লোৱাৰ ৰেংক পাই যাবা অ'কে চ' কম্বিনেশ্যন অফ বোথ ইজ দ্য বেষ্ট থিং ফাইন অ'কে নেক্সট চোৱা তোমালোকৰ কি কৈছে P&Q দুখন কাৰ আছে পজিশ্যন এজ এ ফাংচন অফ টাইম দি আছে কৈছে যে এট হোৱাট টাইম দে হেভ দ্য চেম ভেলচিটি জাষ্ট ডিফাৰেঞ্চিয়েট কৰিব লাগে P ভেলচিটি কিমান হ'ব A প্লাছ 2BT আৰু Q ভেলচিটি কিমান হ'ব F মাইনাছ 2T নাও এই দুটা কোৱান্টিটি ইকুৱেল কেতিয়া হ'ব A প্লাছ 2BT ইকুৱেল টু F মাইনাছ 2T ডেট ইজ 2B প্লাছ 2 আৰু এফালে গ'লে F minus A. So F minus A divided by this. So this is the correct option. Okay, very simple.
নেক্সট কি কৈছে velocity of a particle velocity as a function of time দিয়া আছে okay then distance travel between 1 and 2 seconds okay now velocity দিয়া আছে তো আমাক লাগে distance no তো suppose s v মানে ds by dt so এটো now complete লাগিবলৈ হলে total লাগিবলৈ হলে আমি indicate কৰিম with respect to time okay এফালে পাম s এফালে পালো at square by 2 b t cube by 3 okay now limit 1 to 2 1 to 2 this is 2a plus 8b by 3 minus a by 2 and minus b by 3 now your correct option will be half 20 yes option a will be your correct option okay now eto tomorko first year jon bur candidate asa telko hoyto buji na pabo para karon eto calculus use hoise calculus indication part to but jetie tomorko class 12 ot pai jaba automatically buji pai jaba very simple question or jon bila candidate class 12 ot asa telko eto nishoy buji paisa okay next তো এতিয়ালৈকে আমি 13টা কোৱেশ্চন সলভ কৰিলো নাও দিস ইজ APMP 2015 okay so এতিয়ালৈকে তোমালে গম পাই গৈছা ৰাইট নিটত টাফ কোৱেশ্চন নহতে the only thing is they requires a little bit of smart work with hard work okay fine next কি কৈছে particle of unit mass undergoes one dimensional motion such that its velocity varies velocity as a function of position দিয়া আছে velocity as a function of position okay etia tomalko khudise beta aro n to constant x is the position okay now acceleration of the particle is a function of x now acceleration of a particle acceleration mane ki ami janu je velocity as a dv by dt mane velocity ami time or respect to differentiate korim now differentiation of chain rule velocity amak etia velocity as a function of time to dia nai amak dia ase velocity as a function of position so ami position or respect to koilom sob dv by dx into dx by dt koibo laibo now dv by dx kom pao ami dv by dx kole to kiman pam beta to constant e minus 2n into x to the power minus 2n minus 1 okay into dx by dt eta dx by dt mane ki velocity so beta into x to the power minus 2n so here beta square into minus 2n into x to the power minus 4n minus 1 so this will be your correct option kontu correct hobo yes option d will be your correct okay very simple just differentiation or chain rule upor tomaloke apply koribo parane nwara hetu size okay and once again etu first year jonkin candidate asa teloke hoyto buji na pabo para karon tomaloke ebla chain rule hoyto nai poa but second year pai jala lage pai jaba okay next কি কৈছে চন্টো সোৱা তোমালোক কি বুলি কৈছে displacement দিয়া আছে as a function of time or time as a function of displacement দিয়া আছে তোমালোক খুদিছে displacement কিমান হ'ব when its velocity is 0 now যদি তোমালোকে সোৱা আমাক লাগে displacement t minus 3 so x will be equal to t minus 3 square to eto eta basic equation দিয়া আছে আমাক খুদিছে x ৰ ভ্যালু কিমান হ'ব যেতিয়া velocity 0 হয় এতিয়া আমি সেই টাইম টো উলিয়াব লাগিব when the velocity is 0 right now velocity মানে কি dx by dt মানে এই গ্ৰাফ ডালৰ যোনটো স্লোপ হ'ব সেই স্লোপ টো যোনটো টাইমতে 0 হ'ব সেই টাইমটোতে আমি x ৰ ভ্যালুটো উলিয়াব লাগে ৰাইট নাও যদি তোমালোকে সোৱা এটা সাপোজ t axis এটো x axis এই গ্ৰাফটো কোনটো হ'ব this is a quadratic graph this is time t equal to 3 now a time to a slope dal mane tangent dal edal hobo t axis dal hobo ठीक है dx by dt at t equal to 3 will be equal to 0 और amak he condition to lage right तो गटिके आमी उलियाबो लागे x value at time t equal to 3 minus 3 whole square that is 0 right very simple question just তোমালোকৰ যদি গ্ৰাফৰ ওপৰত নলেজ থাকে quadratic graph to যদি বনাব জানা তেতিয়া হলে equation to একেবাৰে easy question okay fine now let's go to the next question কি কৈছে এটো 2013 question stone falls freely under gravity okay মানে constant acceleration covers distances h1 h2 h3 in the first 5 second next 5 second and the next 5 seconds তে মই ইয়াৰ আগৰ question এটাৰো কৈছিলো যে equal interval of time ত যদি constant acceleration ত কোনোবা এটা বস্তু গৈ থাকে তেন্তে তাহাতৰ distance ৰ যোনটো ৰেশিও হয় হেতু কি হয় 1:3:5 ত মেইনটেইন হয় okay so the relation between h1 h2 and h3 now h1 is to h2 is to h3 ইয়াৰ ভ্যালু to হবো 1:3:5 so h1 now এটা কিমান হবো কোনটো রিলেশন মেইনটেইন হবো h1 by 1 equal to h2 by 3 h3 by 5 ঠিক আছে তো h3 will be equal to 5 h1 h3 will be equal to 5 h1 and h2 will be equal to 3 h1 মানে অপশন ডি right very simple question যদি এই basic information to তোমালকে as a concept মনত ৰাখা তেন্তে question to just 10 second question okay তো তোমালকে দেখিবলৈ পাইছা নিটত একেবাৰে ইজি question খুঠে okay not only this chapter
যিকোনো চেপ্টাৰতে নিটত ইজি কুৱেশ্যনে সোধে অ'কে জাষ্ট বেচিকবোৰ ব্ৰাছ আপ থাকিলে হ'ল অ'কে নেক্সট কি কৈছে এক্স এজ এ ফাংচন অফ টাইম দিয়া আছে অ'কে নাও ৰিটাৰ্ডেশ্যন অফ দি পাৰ্টিকল ৱেন ইটছ ভেলচিটি বিকামছ 0 এক্স দিয়া আছে তোমালোকক 8 + 12t - t³ এতিয়া ৰিটাৰ্ডেশ্যন লাগে মানে ডাবল ডিফাৰেঞ্চিয়েশ্যন অফ এক্স উইথ ৰেচপেক্ট টু টি ভেলটো লাগে ৱেন ভেলচিটি ইজ 0 যেতিয়া dx/dt টো 0 হয় এতিয়া dx/dt মানে কিমান হ'ব 12 - 3t²। এই ভেলুটো 0 কেতিয়া হ'ব যদি তোমালোকে সলভ কৰা তে পাই যাবা t ইজ ইকুৱেল টু +-2 নাও টাইমটো কেতিয়াও নিগেটিভ হ'ব নোৱাৰে গতিকে টাইম ইকুৱেল টু 2 ল'ম গতিকে আমি টাইম ইকুৱেল টু 2 লৈ ল'লে ইয়াত এতিয়া d²x/dt² এইটো কিমান হ'ব -60 t ইকুৱেল টু 2 পুট কৰি দিলে আমি পাই যাম -12 গতিকে ৰিটাৰ্ডেশ্যন বুলি কৈছে ন ৰিটাৰ্ডেশ্যন মানে নিগেটিভ চাইনটো আমি কনচিডাৰ কৰিব নালাগে চ' ইউৰ আনচাৰ উইল বি 12 অ'কে ফাইন কামিং টু দি নেক্সট কুৱেশ্যন কি কৈছে A particle covers half of its distance with speed v1. Okay. Suppose it to s distance. And the rest half manu s with speed v2. It to v1 tahile, it to v2 tahile. Okay. Now its average speed during the complete journey. Total journey kiman hol? 2s or hol. Total time kiman lagile? S by v1 plus s by v2. Jodi etu kora tomaloke this is 2v1 v2 by v1 plus v2. Right? Very basic, very basic. ঠিক আছে এক দুই লাইনতে প্ৰত্যেকটো কোৱেশ্যনৰ আনসাৰ ওলাই গৈছে ওকে কিছুমান কোৱেশ্যনটো ক্যালকুলেশন কৰিবলগীয়া হোৱা নাই ওকে ফাইন নেক্সট কি কৈছে এ বয় ষ্টেণ্ডিং সো এইবিলাক AIPMT হেটো টাইমত নিট নাছিলে অল ইণ্ডিয়া প্ৰি মেডিকেল টেষ্ট ওকে AIPMT কোৱেশ্যনবিলাকো একেবাৰে ইজি আছিলে এ বয় ষ্টেণ্ডিং এট টপ অফ এ টাৱাৰ 20 মিটাৰ হাইট ওকে ড্ৰপছ এ ষ্টন ঠিক আছে লাইক এ ষ্টনটা ড্ৰপ কৰিলে জি ইকুৱেল টু 10 ধৰিবলৈ কৈছে ভেলোচিটি উইথ হুইচ ইট হিটছ দ্য গ্ৰাউণ্ড নাও 20 মিটাৰ ওপৰৰ সাপোজ এটো 20 মিটাৰ ইয়াৰ জিৰ' ভেলোচিটি যদি জি ভেলুটো 10 হয় তো আফটাৰ 1 সেকেন্ড সাপোজ ইয়াত আছে বস্তুটো ভেলোচিটি কিমান হ'ব 10 মিটাৰ পাৰ সেকেন্ড তো ইয়াৰ এই ডিসটেন্সটো কিমান হ'ব এতিয়া আমি ডিসটেন্স কেনেকৈ ক্যালকুলেট কৰোঁ ইয়াৰ মিন ভেলুটো ন ভেলোচিটি মিন ভেলুটো ন মানে 5 ইনটু টাইম মানে 1 সেকেন্ড গতিকে 5 মিটাৰ ওকে তাৰপিছত নেক্সট যদি চোৱা ইয়াৰ 10 আছিলে ইয়াত হ'লগে তোমাৰ আফটাৰ 1 সেকেন্ড সাপোজ 20 ৰাইট কাৰণ জি ভেলুটো 10 গতিকে ইয়াৰ এই ডিসটেন্সটো আমি কেনেকৈ ক্যালকুলেট কৰিম ইয়াৰ ভেলোচিটি হ'ব 10 আৰু 20 মিড ভেলু 15 15 into 1 মানে 15 এতিয়া তোমালোকে যদি চোৱা 15 plus 5 is 20 মানে এই পইণ্টটো গ্ৰাউণ্ড পইণ্ট ঠিক আছে এইখিনি নহয় এই পইণ্টটোৱে গ্ৰাউণ্ড পইণ্ট এতিয়া কৈছে যে 20 মিটাৰ হাইট মানে ই আফটাৰ 2 সেকেন্ড গ্ৰাউণ্ডত পাই গ'লগে এতিয়া ভেলোচিটি উইথ হুইচ ইটছ হিটছ দ্য গ্ৰাউণ্ড 20 আনসাৰ ইজ 20 ভেৰি বেছিক কুৱেশ্যন এই কুৱেশ্যনটো মই এতিয়া তোমালোকক বুজাবলৈ জাষ্ট ডায়াগ্ৰামটো ড্ৰ কৰি দিছোঁ কিন্তু এইবিলাক কুৱেশ্যন মুখতে কৰিব পাৰা অ'কে সিমানেই চিম্পল নেক্সট এইটো AIPMT 2010 চোৱা কি কৈছে বল এটা ড্ৰপ কৰি দিয়া হ'ল ফ্ৰম এ হাই ৰেষ্ট প্লেটফৰ্ম ঠিক আছে টি ইকুৱেল টু ষ্টাৰ্টিং ফ্ৰম ৰেষ্টৰ পৰা আফটাৰ 6 সেকেন্ড আনাদাৰ বল ইজ থ্ৰন ডাউনৱাৰ্ডছ ওকে ফ্ৰম দ্য সেম প্লেটফৰ্ম উইথ স্পীড v ওকে ঠিক আছে দ্য টু বলছ মিট এট টি ইকুৱেল টু 18 সেকেন্ড হোৱাট ইজ দ্য ভেলু অফ v ওকে নাও এই কুৱেশ্যনটো চোৱা কি কৈছে তোমালোকক এটা সাপোজ হাইটৰ পৰা এটা বল ৰিলিজ কৰি দিয়া হৈছে জাষ্ট ড্ৰপ কৰি দিয়া হৈছে আফটাৰ 6 সেকেন্ড তে 6 সেকেন্ডত কিমান ডিষ্টেঞ্চ সি তললৈ যাব এতিয়া ইয়াত আছিলে 0 মিটাৰ পাৰ সেকেন্ড আৰু জি ভেলুটো ধৰিবলৈ কৈছে 10 গতিকে আফটাৰ 6 সেকেন্ডত তাৰ ভেলোচিটি কিমান হ'ব 60 মিটাৰ পাৰ সেকেন্ড গতিকে এই ডিষ্টেন্সটো কিমান হ'ব 0 আৰু 60 মাজৰ মিড ভেলু 30 আৰু টাইম 6 সেকেন্ড 180 মিটাৰ মানে আফটাৰ 6 সেকেন্ডত এই ফাৰ্ষ্ট যোনটো বল ড্ৰপ কৰিছিলে সি আছে 180 মিটাৰ তলত সাপোজ ইয়াত কিমান ভেলোচিটি গৈ আছে 60 আৰু ইয়াৰ পৰা এটা বল ৰিলিজ কৰিছে উইথ এ ভেলোচিটি v এতিয়া তোমালোকক কুৱেশ্যনটো সুধিছে যে এই v ভেলুটো কিমান হ'ব সো ডেট এই দুইটা বলে আফটাৰ 18 সেকেন্ডত মিট কৰিব কোড মিট কৰিব হেতু কোৱা নাই বাট আফটাৰ 18 সেকেন্ডত মিট কৰিব ওকে নাও দিস ইজ এ কুৱেশ্যন অফ ৰিলেটিভ ভেলোচিটি ওকে নাও এতিয়া চোৱা তোমালোকে যদি অলপ স্মাৰ্টলি ৱৰ্ক কৰা তেন্তে ডেফিনেটলি গম পাইছা যে v ভেলুটো 60 তকৈ ডাঙৰ হ'বই লাগিব ন যদি নহয় সি কেতিয়াও মিট কৰিব নোৱাৰে ৰাইট গতিকে অনলি অপশ্যন লেফ্ট ইজ অপশ্যন ই ৰাইট গতিকে তোমালোকে কুৱেশ্যনটো একো কৰাই প্ৰয়োজন নাছিলে জাষ্ট তোমালোকে এই 60 ভেলুটো যদি চোৱা আনসাৰ পাই গ'লা ৰাইট কুৱেশ্যনবোৰ স্মাৰ্টলি তেনেকৈ কৰিব লাগে নহ'লেতো টাইম কনজিউম হ'বই ন এই কুৱেশ্যনটো ন যদি তুমি ইকুৱেশ্যন লৈ তোমালোকে সলভ কৰিবলৈ যোৱা তেন্তে ইট উইল টেক মিনিমাম 1.5 or 2 মিনিটছ ৰাইট তো সেইধৰণে নকৰি মেলি যদি তোমালোকে অলপ স্মাৰ্টলি চোৱা কুৱেশ্যনটো পঢ়ি চোৱা তেন্তে কুৱেশ্যনটো জাষ্ট উইদিন 15 সেকেণ্ডতে সলভ কৰিব পাৰিবা আৰু তাৰ কাৰণে লাগিব তোমালোকে কুৱেশ্যনৰ ওপৰত কিমান এনালাইচিছ কৰা ৰাইট আণ্ডাৰ দি এক্সপাৰ্ট গাইডেন্স অফ এ টিচাৰ য'তে কৰি আছা ৰাইট তো এই বস্তুটো বিৰাট জৰুৰী হয় ফাইন ওকে নেক্সট
এইটো 2009 AIPMT okay now a bus is moving with speed 10 okay on a straight road scooter এখনে overtake কৰিব বিচাৰিছে in 100 second bus at a distance of 1 kilometer from the scooter okay what speed should the scooter chase the bus okay now মানে কোৱেশ্চনটো কৈছে যে 1 কিলোমিটাৰ মানে 1000 মিটাৰৰ এটা গেপত এখন বাস কৈ আছে 10 মিটাৰ পাৰ সেকেন্ড এৰি okay এখন স্কুটাৰ ইয়াৰ পৰা ষ্টাৰ্ট কৰিছে ভেলোচিটি সাপোজ v তো v ভ্যালুটো কিমান হ'ব লাগিব সো দ্যাট এই স্কুটাৰখনে বাসখনক মিট আপ কৰিব পাৰে আফটাৰ 100 সেকেন্ড নাও এটো এটা ৰিলেটিভ ভেলোচিটি কোৱেশ্চন okay নাও টোটাল ডিসটেন্স আছে তেহেতৰ মাজত 1000 মিটাৰ যদি 100 সেকেন্ডত কভাৰ কৰিবলৈ হয় তেন্তে 1000 by 100 মানে 10 মিটাৰ পাৰ সেকেন্ডত যাব লাগিব ৰাইট গতিকে এই 10 মিটাৰ পাৰ সেকেন্ডটো কি হয় ৰিলেটিভ ভেলোচিটি অফ দা স্কুটাৰ উইথ ৰেসপেক্ট টু বাস বাসখনে যদি নিজে 10 মিটাৰ পাৰ সেকেন্ডত গৈ আছে আৰু স্কুটাৰখনৰ যদি ৰিলেটিভ ভেলোচিটি 10 হয় মানে কি স্কুটাৰখন 20 যাব লাগিব ৰাইট সো আনসাৰ ইজ 20 আই থিংক এটো এটা ভেৰি ভেৰি সিম্পল কোৱেশ্চন এটো সবে পাইছা আৰু ওকে ইয়াত বুজোৱাৰ কোনো প্ৰয়োজন নাই ওকে নেক্সট সো কি কৈছে a particle starts its motion from rest ঠিক আছে under the action of a constant force okay distance covered in first 10 second is s1 okay fine and distance covered in first 20 second is s2 ha now same question এই কনসেপ্টটো দেখিছানে ৰিপিট হৈছে এতিয়া চোৱা তোমালোকক মই কৈছিলো যে ইকুৱেল ইন্টাৰভেল অফ টাইমত সাপোজ মই কলো যে ফাৰ্স্ট 10 সেকেন্ডত গ'ল সাপোজ 1 গ'ল নেক্সট 10 সেকেন্ডত কিমান যাব 3 যাব তাৰ নেক্সট 10 সেকেন্ডত কিমান যাব 5 যাব এই মতে ৰেশিওটো মেইনটেইন হৈ থাকিব ৰাইট এতিয়া তোমালোকক কৈছে ফাৰ্স্ট 10 সেকেন্ডত s1 okay next 10 সেকেন্ডত কোৱা নাই কিন্তু ফাৰ্স্ট 20 সেকেন্ডত s2 বুলি কৈছে মানে s1 ভ্যালু যদি 1 হয় s2 ভ্যালুটো হৈ যাব ফাৰ্স্ট 20 সেকেন্ড মানে 1 + 3 4 ৰাইট তো s1 by s2 is 1 by 4 তো আনসাৰটো হ'ব s2 = 4s1 okay very very simple question যদি তোমালোকে জাস্ট বেসিক কনসেপ্টটো জানা 1:3:5 is এটো ফাৰ্স্ট অড নেচুৰেল নাম্বাৰৰ ৰেশিওবোৰ ঠিক আছে very very basic question next distance traveled by particle starting from rest okay moving with acceleration is in the third second okay now acceleration to দিয়া আছে constant acceleration ঠিক আছে now suppose এটো t = 0 to t = suppose 1 to t = 2 t = 3 it is instant day এটো টাইম instant কৈছে third second মানে এই গ্যাপটোত রাইট এতিয়া আমি জানো যে ৰেশিওবোৰ কি হয় এটো 1 যদি হয় এটো 3 হয় এটো 5 হ'ব ৰাইট এতিয়া মই যদি কেনেবাকে এই গ্যাপটোত কিমান ডিসটেন্স ট্ৰেভেল কৰিছে হেতু পাই যাও সব পাই যাম ৰাইট এতিয়া মোক জাস্ট এই ইনফৰমেশনটো লাগে কিন্তু দিয়া আছে যে স্টাৰ্টিং ফ্ৰম ৰেষ্ট মানে ইনিশিয়াল ভেলোচিটি এই ইনস্ট্যান্টন ভেলোচিটিটো 0 আৰু এই ইনস্ট্যান্টন ভেলোচিটিটো 4/3 এতিয়া তাহাতৰ মিড ভ্যালু কি হ'ব মিড ভ্যালু 2/3 আৰু টাইম ইন্টাৰভেলটো 1 সেকেন্ড মানে এই যোনটো ডিসটেন্সটো হ'ব এই ডিসটেন্সটো হ'ব 2/3 এতিয়া এই ৰেশিওটো মই মেইনটেইন কৰিব লাগে এতিয়া 1 ৰ ভ্যালুটো যদি 2/3 হয় মোক লাগে 5 ৰ ভ্যালুটো জাস্ট 5 এ মাল্টিপ্লাই কৰি দিম ন আনসাৰ ইজ 10/3 ৰাইট ভেৰি ভেৰি সিম্পল কোৱেশ্চন মই আকৌ কৈছো এই ৰেশিওটো বহুত ইম্পৰ্টেন্ট হয় ৰাইট এই ৰেশিওবোৰ বহুত ইম্পৰ্টেন্ট এই ৰেশিওটো ওপৰত নেক্সট ডে কোৱেশ্চন ৰিপিট হ'ব পাৰে নিটত ওকে ফাইন নেক্সট কোৱেশ্চনটো চোৱা তোমালোক কি কৈছে particle moves in a straight line ঠিক আছে with constant acceleration okay it changes its velocity from 10 to 20 while passing through a distance of 135 meter in t second the value of t now uniform constant acceleration আৰু 10 ৰ পৰা 20 মিটাৰ পাৰ সেকেন্ড পাইছে মানে মিড ভ্যালু 15 তো 15 যদি মই ইয়াক টাইম এৰি মাল্টিপ্লাই কৰি দিও এই ডিসটেন্সটো পাই যাম 10 মিটাৰ পাৰ সেকেন্ডৰ পৰা 20 মিটাৰ পাৰ সেকেন্ড পাবলে সেই পাৰ্টিকলটোৱে কিমান ডিসটেন্স ট্ৰেভেল কৰিলে ৰাইট এটো 135 বুলি আছে মানে t = 9 ৰাইট সো এটা লাইন এই লাইনটো লিখাৰ প্ৰয়োজন নাই যদি তোমালোকে কনসেপ্টটো জানা এটো মাইন্ডতে কৰিব পাৰিবা ৰাইট AIPMT 2008 ইমানে সিম্পল কোৱেশ্চন জাস্ট তোমালোকক লাগে যে তোমালোকৰ বেসিক আন্ডাৰষ্টেণ্ডিংটো ষ্ট্ৰং হয় নহয় এটোই লাগে ষ্ট্ৰং হোৱাৰ প্ৰয়োজন নাই জাস্ট ক্লিয়াৰ হ'লে হ'ল ওকে আন্ডাৰ দি এক্সপাৰ্ট গাইডেন্স অফ এ টিচাৰ এই বস্তুটো বহুত জৰুৰী হয় কাৰণ তোমালোকে বোৰ্ডৰ কাৰণে পঢ়োতে এইবিলাক কনসেপ্টৰ ওপৰত কোৱেশ্চনবিলাক কেনেকৈ সলভ কৰিব লাগে উইথ বেসিক আন্ডাৰষ্টেণ্ডিং এই বস্তুটোৰ ওপৰত এমফাসাইজ কৰিবলৈ টাইম নোপোৱা গতিকে সেই কাৰণে এক্সপাৰ্ট গাইডেন্স এটা লাগে ওকে ফাইন নেক্সট কি কৈছে a particle moving along x axis okay acceleration f acceleration to দিয়া আছে okay f not আৰু capital T constant বুলি কৈছে okay fine particle time t equal to 0 velocity to 0 okay in the time interval between t equal to 0 and the instant when acceleration is 0 the particle's velocity okay মানে যেতিয়া acceleration to 0 হয় সেই টাইমটো লৈকে পাৰ্টিকলটোৱে কিমান velocity gain কৰিলে okay now f to acceleration f is acceleration okay now এতিয়া velocity মানে কি
acceleration or integration with respect to time, right? এতিয়া আমি ক'ৰলৈকে ইণ্টিগ্ৰেশ্যন কৰিব লাগে ষ্টাৰ্টিং ফ্ৰম 0 আপ টু হোৱাট লিমিট এই লিমিটটো আমাক ডিটাৰমাইন কৰি দিছে সেই টাইমটোলৈকে কৰিবলৈ কৈছে যেতিয়ালৈকে এফৰ ভেলুটো 0 হয় ন এতিয়া যদি তোমালোকে এই ইকুৱেশ্যনটোত চোৱা এফৰ ভেলুটো 0 কেতিয়া হ'ব when t is equal to capital T, right? So upper limit will be capital T, ঠিক আছে তো জাষ্ট সেইটোৱে কৰিব লাগে ন এতিয়া যদি ইণ্টিগ্ৰেশ্যন কৰা তোমালোকে এফ নটটো থাকিলে এইটো কনষ্টেণ্ট এইটো হ'ব টি মাইনাছ টি স্কুৱাৰ বাই 2t উইথ লিমিট 0 to t এইটো হ'ব তোমালোকৰ এফ নট টি মাইনাছ t square by 2t মানে t by 2 so বাকিটো 0 হ'ব now this is your f not t by 2 f not t by 2 আছে নে আছে so this is your answer just তিনটা লাইন এতিয়া জনে জনে বৰ্তমান ক্লাছ 11ত আছে তেওঁলোকে হয়তো এই প্ৰচেছটো বুজি পোৱা নাই কাৰণ এটা ইন্টিগ্ৰেশ্যন ইউজ হৈছে বা জনে জনে ক্লাছ 12ত আছে তেওঁলোকে নিশ্চয় বুজি পাইছে ৰাইট ভেৰি ভেৰি বেসিক কোৱেশ্চন ওকে ফাইন নেক্সট কি কৈছে a car moves from x to y with uniform speed vu okay returns to y with uniform speed vt average speed which is right now distance to the same ds okay etu jodi s hoy etu x y to etu s hobo now total 2s gol to x par y le jaute x by vu ako y par x le jaute s by vd so etu jetia koriba etia tumaloke pai jaba 2 vu vd by vu plus vt etu very very basic aru chalo so AIPMT 2007 or ki koise position is a function of time দিয়া আছে okay now who is a position to lage at the time when it achieves the maximum speed to maximum hobo lage mane x দিয়া আছে 9t square minus t cube to velocity mane dx by dt hobo 18t minus 3t square এই quantity to maximize আমি কৰিব লাগে now এটা maximize কৰিবলৈ কি কৰিম dv by dt কৰিলম this is 18 minus 60 right so ইয়াক equal to 0 কৰিম পাম আমি t equal to 3 a t equal to 3 value to I mean double differentiation of value to negative one so now this is minus 6 so condition satisfied so at t equal to 3 this function will take maximum value so t equal to আমি পাই গলো টাইম টু পাই গলো now আমাক ভি ফাংশন ভ্যালু টু খুদা নাই আমাক খুদিছে পজিশন অর ভ্যালু টু কিমান হ'ব at t equal to 3 now 9 into 3 square minus 3 cube 9981 minus 27 81 minus 27 is 54 okay very very basic question etu class 12 ত এতিয়া জনে জনে class 11 ত আছে তেওঁলোকে হয়তো বুজি নাই পোৱা কাৰণ ইয়াত maximum minimum concept use হৈছে but etu class 12 ত পাই যোৱাৰ লগে আৰামছে বুজি পাই যাবা okay so no worries okay fine very very basic question এবোৰ next কি কৈছে two bodies ঠিক আছে mass দিয়া আছে drop from height 16 and 25 meter respectively the ratio of time taken by them to reach the ground is now এটা তোমালে গম পোৱা মাছৰ ওপৰত ডিপেন্ডেন্ট নহয় কাৰণ জি ভ্যালুটো constant সবৰ কাৰণে constant তো এটা কথাটো হল কি যেতিয়া ইনিশিয়াল ভেলোসিটি 0 থাকে নাও s equal to ut plus half at square ইয়াত এই মানে g suppose t1 square আৰু এটো half g t2 square ঠিক আছে এটো হৈছে ডিসটেন্স অফ ডিসপ্লেসমেন্টৰ ৰেশিও এই ৰেশিওটো কৈছে তোমালোকক 16:25 মানে t1 square আৰু t2 square ভ্যালুটো দি আছে তোমাক এতিয়া সুধিছে t1 আৰু t2 ভ্যালুটো কিমান হ'ব জাস্ট স্কয়াৰ লৈ লোৱা 4:5 okay fine so very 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 basic question very very basic next কি কৈছে কোৱেশ্চনটো এখন কাৰ constant speed of circular track at radius 100 meter okay 62.8 second লাগিছে for every circular lap average velocity now যেতিয়া average velocity বুলি কৈলে starting point পৰা গৈ তোমালোকে আকৌ starting point পাইছা না তো velocity is 0 মানে এইটো অপচন হ'বই নোৱাৰে and average speed তুমি মুভ কৰিছা ন মুভ কৰিলে কেতিয়াও স্পিড 0 নহয় গতিকে your only possible option is this fine very very basic একদম আৰু বেসিক কোৱেশ্চন সুধিছে okay next কি কৈছে particle moves straight line okay at a time distance মানে position আৰু timeৰ relation to দিয়াছে okay now how long would the particle travel before coming to rest the before coming to rest মানে কি velocity 0 হ'ব লাগিব মানে velocity মানে dx by dt এটো কিমান হ'ব 12 minus 3t square এই ভ্যালুটো যোনটো টাইমত 0 হ'ব সেই টাইমটো লৈকে starting from time t equal to 0 এই পাৰ্টিকলটো কিমান মুভ কৰিলে হেতু খুদিছে ৰাইট নাও এটো ভ্যালুটো যদি সোৱা তোমালোকে পাই যাবা t equal to plus minus 2 গতিকে আমি -2 সেকেন্ড মাইনাস ভ্যালুটো কনসিডাৰ নকৰো গতিকে t equal to 2 লম ৰাইট নাও 0 ৰ পৰা 2 সেকেন্ড লৈকে মানে এই 2 সেকেন্ডত পাৰ্টিকলটো কিমান মুভ কৰিলে নাও ওয়ান ইম্পৰ্টেন্ট থিং ইয়াত বস্তুটো হৈছে t equal to 0 পজিশনৰ ভ্যালুটো কিমান হ'ব 40 আৰু t equal to 2 পজিশনৰ ভ্যালুটো কিমান হ'ব 40 plus 24 minus 8 that is এটো হ'ব 16 আৰু এটো হ'ব 16 plus 56 now তোমালোকক এটো নাই খোধা 56 ভ্যালুটো নাই খোধা how long would the particle travel before coming to rest because initial position is x equal to 40 so they are asking you x of 2 minus x of 0 value which is your 16 right option is 16 ভুলটো 56 নহয় কিন্তু আনসাৰটো ঠিক আছে এই ফাংশনটো ওপৰত অলপ
তোমালোকে চকু দিব লাগিব ৰাইট সো এইটো এটা সিম্পল কোৱেশ্চন জাস্ট কোৱেশ্চনটো যদি এই লাষ্ট লাইনটো তোমালোকে নপঢ়া তেন্তে কনফিউজ হৈ যাবা ৰাইট ওকে ফাইন Now, coming to the next question, a ball is thrown vertically upward, speed of 10 meters per second. When it's reached 1/2 of its maximum height, how high does the ball rise? Okay, now question to ball at a ground পৰা throw কৰি দিছা এনেকৈ গৈ maximum height পাইছে তাৰপিছত বলটো আকৌ তললৈ গুচি আহিছে now this height is suppose maximum height capital H ধৰি লৈছোঁ now বলটোৱে যেতিয়া h/2 height পাইছিলেগে এই হাইটটো পাইছিলেগে তেতিয়া বলটো ভেলোচিটি 10 মিটাৰ পাৰ ছেকেণ্ড বুলি কৈছে আৰু কৈছে জি ভেলটো 10 মিটাৰ পাৰ ছেকেণ্ড স্কোৱাৰ ধৰা গতিকে মেক্সিমাম হাইটত 0 মিটাৰ পাৰ ছেকেণ্ডে হয় right কাৰণ maximum height on velocity 0 হৈ যায় now 10 meter per second পৰা 0 meter per second লৈ যাওঁতে with an decreasing rate of 10 meter per second square তোমালোকক লাগিব 1 second right now এতিয়া এই 1 secondত এই ডিসটেন্সটো তোমালোকে ক্যালকুলেট কৰিব পাৰিবা now এই 0 আৰু 10 ৰ মিড ভ্যালু হয় 5 into 1 second that is 5 meter right কৈছে যে এই পইণ্টটো এই ডিসটেন্সটো টোটাল হাইটৰ হাফ মানে টোটাল হাইটটো কি 10 মিটাৰ right so simple ঠিক আছে ইয়াত কোনো ইকুৱেশ্যন লগাই সলভ কৰাৰ প্ৰয়োজন নাই জাস্ট বেসিক আন্ডাৰষ্টেণ্ডিং থাকিলে কোৱেশ্যনটো কলমটো ইউজ নকৰাকৈ তুমি সলভ কৰিব পাৰিবা মুখতে সলভ কৰিব পাৰিবা ওকে ফাইন নেক্সট কি কৈছে ডিসপ্লেসমেন্ট এজ এ ফাংশন অফ টাইম আৰু কিছুমান কনষ্টেণ্ট দিয়া আছে ওকে ফাইন নাও কৈছে যে দ্য ভেলোচিটি অফ দ্য পাৰ্টিকল কি হ'ব ওকে নাও এতিয়া চোৱা x ইকুৱেল টু নাও এইটো এ নহয় এইটো আলফা হ'ব লাগিছিলে a ইনটু exponential minus alpha t plus b into exponential beta t. It's a printing mistake. Okay. Now a, b, alpha, beta are positive constant. ठीक है now velocity भी कोई So velocity माने कि v equal to dx by dt. dx by dt होले minus a alpha e power minus alpha t plus b beta e power beta t. Now a function to केनुका behavior होबो हेतु खुदिसे. Right. Now a function to behavior होबले होले आमी a function to derivative to आमी অলপ study কৰিব লাগিব. Now a function to derivative to आमी যদি চাও তেতিয়া আমি পাম a alpha square e power this as b beta square e power beta t now এতিয়া যদি তোমালোকে অলপ মন কৰা দেখিবা এই বস্তুটো সদায় পজিটিভ থাকে এই কিন্তু পজিটিভ কাৰণ a b alpha আৰু beta পজিটিভ বুলি কৈছে ৰাইট because যি কোনো টাইম ইনষ্টেন্টৰ কাৰণে এই বস্তুটো সদায় পজিটিভ আৰু এই কিন্তু পজিটিভে তো গোটেইখিনি বস্তুৱে পজিটিভ সো তোমালোকে ক'ব পাৰা ফৰ এনি টাইম ইনষ্টেন্ট ৰেট অফ চেঞ্জ অফ ভেলোচিটি ইজ অলৱেজ পজিটিভ যেতিয়া কিবা এটা কোৱান্টিটিৰ ৰেট অফ চেঞ্জ পজিটিভ থাকে দেন ইট উইল অলৱেজ ইনক্ৰিজ সো ইট উইল গো অন ইনক্ৰিজিং উইথ টাইম okay so eto basically physics question hoy eto maths question ঠিক আছে basic mathematics ঠিক আছে তোমাক physics কাৰণে যনখিনি basic mathematics লাগে differentiation integration হে concept বিলাক চেক কৰিছে ইয়াত okay fine next কি কৈছে a man throws balls with the same speed vertically upwards one after the other at an interval of 2 seconds okay fine what should be the speed of throw so that more than 2 balls are in the sky at any time okay মানে মানুহে জানে suppose itu ground ইয়াৰ পৰা বলটা থ্ৰো কৰিছে ঠিক আছে বলটো গোল suppose next 2 সেকেন্ডৰ পিছত next এটা বল থ্ৰো কৰিছে ঠিক আছে তো কৈছে যে কিমান স্পিডত বলটো থ্ৰো কৰিব লাগিব সো দ্যাট যিকোনো টাইম ইনষ্টেন্টতে more than 2 balls are in the sky more than 2 balls মানে কি জাস্ট তিনটা বল হ'ব লাগে মানে ফাৰ্স্ট বলটো এনেকৈ গৈ জাস্ট গ্ৰাউণ্ডত পৰাৰ আগে আৰু নেক্সট বলটো ওপৰলৈ যাব লাগে কণ্ডিশ্যনটো হৈছে হেতু ৰাইট মানে কৈছে ফাৰ্স্ট বলটো যোনটো মানুহজনে ফাৰ্স্ট বলটো থ্ৰো কৰিব তাৰ টাইম অফ ফ্লাইটটো জাস্ট গ্ৰেটাৰ দেন অৰ ইকুৱেল টু যদি 6 হয় t equal to 6 is the limiting condition but greater than equal to 6 seconds যদি হয় তেন্তে তোমালোকে ক'ব পাৰা যে at any instant of time more than 2 balls মানে তিনটা বল এয়াৰত থাকিব ওকে সো টাইম অফ ফ্লাইট যদি 6 হয় ম্যাক্সিমাম হাইট পাবলে 3 সেকেন্ড ৰাইট এতিয়া দিয়া আছে ভেলোচিটি টু 9.8 মিটাৰ পাৰ সেকেন্ড স্কয়াৰ ডিক্ৰিজ হৈ গৈ আছে মানে টোটাল টাইম অফ ফ্লাইট যদি 3 সেকেন্ড হয় ইয়াত মিনিমাম ভেলোচিটি কিমান হ'ব লাগিব যদি 9.8 মিটাৰ পাৰ সেকেন্ড স্কয়াৰ দি যদি ডিক্ৰিজ হৈ গৈ আছে মানে 3 into 9.8 মিটাৰ পাৰ সেকেন্ড ইমান ভ্যালু দি মিনিমাম ই পঠিয়াব লাগিব সো which option is your most correct at least to হলে তো নহব at least thrice of this হ'ব লাগিব এটো less than to হলে নহবই only speed to কেতিয়াও নহয় more than this right so this is your correct option 19.6 মানে কি 2 into 9.8 so এই ভ্যালুটোতকৈ ডাঙৰ হ'ব লাগিব at least minimum এটো ভ্যালু হ'বই লাগিব okay fine next কি কৈছে A ball is thrown vertically upwards with speed u. Okay, fine. Distance covered during the last t seconds of its ascent. Okay, মানে গ্ৰাউণ্ডৰ পৰা u velocity মাৰি পঠিয়ালে বল এটা okay গৈ আছে maximum height ইয়াৰ পৰা লাগে suppose okay now কৈছে যে suppose কিমান টাইম লাগিছে আমাক হেতু কয় এতিয়া নাই ক্যালকুলেশনটো কৰিব পাৰিবা কিমান টাইম লাগিব বাট আমাক কৈছে যে suppose এইখিনিৰ পৰা এইখিনি পাওঁতে তাক বলটো টাইম লাগিছে t ৰাইট এই t টাইমত এই ডিসটেন্সটো কিমান হ'ব হেতু খুদিছে ৰাইট এতিয়া অপচন কেইটা চাই আমি গম পাইছো যে ইয়াত g বুলি ৰাইট acceleration due to gravity g বুলি ধৰিবলৈ গৈছে okay fine এতিয়া এই কোৱেশ্চনটো কেনে কৰিবা চোৱা তোমালোকে
এইটো হ'ব মেক্সিমাম হাইটটো ছাপ'জ এইটো ইয়াৰ পৰা গৈ ইয়াত অ'কে নাও ইয়াৰ পৰা ইয়ালৈ যাওঁতে তোমালোকৰ টি ছেকেণ্ড লাগিছে অ'কে এই টি ছেকেণ্ডত ইয়াতো ভেলচিটিটো 0 হৈ গৈছে ৰাইট ইয়াত ভেলচিটি কিমান হ'ব লাগিব না টি ছেকেণ্ড লাগিছে টি ছেকেণ্ড আৰু প্ৰত্যেক ছেকেণ্ডতে জি মিটাৰ পাৰ ছেকেণ্ডকৈ কমি গৈ আছে ৰাইট কাৰণ জি ভেলুটো জি মিটাৰ পাৰ ছেকেণ্ড স্কোৱাৰ হয়নে গতিকে টি ছেকেণ্ডত যদি 0 হ'বলৈ হয় ইয়াৰ ভেলচিটিটো কিমান হ'ব লাগিব ডেফিনেটলি জি টি হ'ব লাগিব জি টি মিটাৰ পাৰ ছেকেণ্ড হয়নে বাছ এতিয়া 0 আৰু জি টি মিটাৰ পাৰ ছেকেণ্ড তাৰ মিড ভেলুটো হৈছে জি টি বাই 2 আৰু টাইম আছিলে টি গতিকে ডিষ্টেঞ্চ এই ডিষ্টেঞ্চটো হৈ যাব জি টি স্কোৱাৰ বাই 2 উইচ ইজ অপশ্যন বি অ'কে ভেৰি বেছিক কুৱেশ্যন ভেৰি বেছিক জাষ্ট কনচেপ্টটো থাকিলেই হ'ল কোনো ইকুৱেশ্যন ছল্ভ কৰাৰ প্ৰয়োজন নাই এইবিলাক কুৱেশ্যনত অ'কে নেক্সট কি কৈছে পাৰ্টিকল ইজ থ্ৰোন ভাৰ্টিকেলি আপৱাৰ্ড অ'কে ভেলচিটি এট হাফ অফ হাইট ইজ 10 মিটাৰ পাৰ ছেকেণ্ড এনেকুৱা ধৰণৰ কুৱেশ্যন আগতে ছল্ভ কৰিছোঁ ছাপ'জ টোটেল হাইটটো এইটো হাফ অফ দ্য হাইট ইয়াত 10 মিটাৰ পাৰ ছেকেণ্ড ভেলচিটি আৰু কৈছে যে জি ভেলুটো 10 মিটাৰ পাৰ ছেকেণ্ড স্কোৱাৰ ধৰা মানে মেক্সিমাম হাইটতটো সদায় 0 মিটাৰ পাৰ ছেকেণ্ডে হয় ন মানে এই ডিষ্টেঞ্চটো ট্ৰেভেল কৰোঁতে 1 ছেকেণ্ড লাগিছে ৰাইট এতিয়া এই ডিষ্টেঞ্চটো কিমান হ'ব 0 আৰু 10ৰ মিন ভেলুটো হৈছে 5 গতিকে 5 ইনটু 1 ছেকেণ্ড মানে 5 মিটাৰ এই ডিষ্টেঞ্চটো আমি পাই গ'লোঁ 5 মিটাৰ আৰু কৈছে যে এই ডিষ্টেঞ্চটো টোটেল ডিষ্টেঞ্চটো হাফ এট হাফ দ্য হাইট বুলি কৈছে মানে এইটো যদি 5 হয় টোটেলটো 10 চ' মেক্সিমাম হাইট ইজ 10 ভেৰি বেছিক কুৱেশ্যন এইবোৰ একদম বেছিক অ'কে নেক্সট কি কৈছে motion of a particle okay displacement আৰু টাইমৰ ফাংচনটো দিয়া আছে okay value of acceleration when t equal to 1 second just কি আৰু ds by dt হ'ব velocity মানে কিমান 9t square plus 14t plus 14 acceleration মানে হ'ব ডাবল ডিফাৰেঞ্চিয়েশ্যন কৰা তোমালোকে 18t plus 14 এতিয়া t equal to 1 পুট কৰি দিয়া 18 plus 14 is 32 just সেইটোৱে কৰিব লাগে ডিফাৰেঞ্চিয়েশ্যন AIPMP 2000 okay I think this is the last question okay okay so আমি টোটেল কুৱেশ্যন ছল্ভ কৰিলোঁ 37টা কুৱেশ্যন চ' এই 37টা কুৱেশ্যন লাষ্ট 24 ইয়াৰ্ছৰ আমি টোটেল 37টা কুৱেশ্যন ছল্ভ কৰিলোঁ চ' এই 37টা কুৱেশ্যন ছল্ভ কৰি তোমালোকে কি বুজি পালা যে নিটৰ কুৱেশ্যনবোৰ একেবাৰে টাফ নহয় AIPMT লেভেলৰ কুৱেশ্যনো টাফ নহয় অ'কে চ' জাষ্ট তোমালোকৰ বেছিক আণ্ডাৰষ্টেণ্ডিংটো চেক হয় তোমালোকে কুৱেশ্যনটোৰ ওপৰত এনালাইচিছ কৰিব পাৰিছা নাই যদি ফৰ্মুলা মনত ৰাখি কৰিবলৈ যোৱা তেন্তে ডেফিনেটলি আউট অফ 45 কুৱেশ্যনৰ ভিতৰত তোমালোকে যদি ফৰ্মুলা থ্ৰুৱেদি কৰিবলৈ যোৱা তেন ডেফিনেটলি 25 to 30টা কুৱেশ্যন এনেকুৱা থাকিবই য'ত তোমালোকে ইচ কুৱেশ্যনত 2 পৰা 3 মিনিটছ দিব লাগিব এণ্ড ইউ কেন নট এফৰ্ড 2 to 3 মিনিটছ ইন নিট ইউ কেন নট তোমালোকৰ লাষ্টত কুৱেশ্যন থাকি যাবই যাব অ'কে চ' গতিকে হাৰ্ড ৱৰ্কৰ লগতে অলপ স্মাৰ্ট ৱৰ্ক কৰিবলৈ শিকিব লাগিব ৰাইট তেতিয়াহে তোমালোকে 180টা কুৱেশ্যনৰ ভিতৰত 180টা কুৱেশ্যন কমপ্লিট কৰিব পাৰিবা অ'কে চ' অলপ এক্সপাৰ্ট গাইডেঞ্চ লৈ পিনি য'তেই তোমালোকে কোচিং কৰি আছা ক'ৰবাত যি কৰি আছা কিন্তু এই স্মাৰ্ট ৱৰ্কটো জৰুৰী ইচ এণ্ড এভৰি কুৱেশ্যনত যদি তোমালোকে এটা বেলেগ ধৰণে শ্বৰ্টকাট ৱেদি যদি কুৱেশ্যনটো কৰিব পাৰা তেন্তে সেই আণ্ডাৰষ্টেণ্ডিংটোৱে তোমালোকক একচুৱেল নিট এক্সামত বহুত হেল্প কৰিব অ'কে আমি এই চিৰিজটোত আৰু ইচ এণ্ড এভৰি চেপ্টাৰ কুৱেশ্যনবোৰ কৰাই যাম লাষ্ট 24 ইয়াৰ্ছৰ আৰু সেই কুৱেশ্যনবিলাকৰ থ্ৰুৱেদি মই তোমালোকক শিকাব ট্ৰাই কৰিম যে কেনেকৈ প্ৰত্যেকটো কুৱেশ্যনক আমি এনালাইচিছ কৰিব লাগে অ'কে আৰু সেই এনালাইচিছৰ থ্ৰুৱেদি সৰু কিছুমান ট্ৰিক বুলিয়ে কোৱা বা শ্বৰ্টকাট বুলি কোৱা বা বেছিক আণ্ডাৰষ্টেণ্ডিং কনচেপ্ট বুলিয়ে কোৱা সেই বস্তুবোৰ আমি শিকিবলৈ ট্ৰাই কৰিম অ'কে চ' যদি ভিডিঅ'টো ভাল পাইছা তেন্তে ভিডিঅ'টো লাইক কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবা অ'কে ত' চি ইউ ইন দ্য নেক্সট ভিডিঅ' টিল দেন বাই অ'কে থেংক ইউ